Hope you are doing well. First of all, thank you very much to invite me here and give us such an opportunity to speak something about SMS cultures. Before starting my program, I want to say something to all of you guys. Actually, Aji news asailu moi aur news tu dekhilu amar khomar ejon MLA Jayanta Malla Baruah te Zubeen Garg ok loi pine kiba troll kori ase te koisile te Zubeen Garg stage er upor ostil bhasha matar karone bahut jeshtho nagori মানে সিনিয়র হিপি জিবিলাক আছে তেওঁলোকে ভাল নাপায় জুবিন এতিয়া ভয়টো এনেকুৱা যে জুবিনে মঞ্চত অতি অশ্লীল কথা কলেও তেওঁক প্ৰতিবাদ কৰিব কাৰণে হাও মানুহ নাই ভয়টো কাৰণ হাও নাই এই কথা ৰমেন বৰমাই ভাল পোৱা নাই আমাৰ নগেন শইকীয়াই ভাল পোৱা নাই তাত বহুত চিনিয়ৰ ৰাখিছে যে জুবিনে এনেকুৱা অশ্লীল কথা ভাল পোৱা নাই কিন্তু তেওঁলোকৰ গালি বাধা দিব ক'ব পৰা হাও নাই এই প্ৰতিবাদ কৰি লগত যদি কয় জুবিনে এইটো বেয়া কাম কৰিছে আৰু কৰিব নালাগে তেওঁ মোৰ গালি কৰিব বুলি তেওঁ মনে মনে আছে গতিকে বহুত শিল্পী আছে আমাৰ বহুত চিনিয়ৰ শিল্পীয়ে কৈছে যে আমি আমাৰ সামনে বৰ লাজ পালো এনেকুৱা আমাৰ কৰিব নালাগে গতিকে তেওঁলোকে উচিত প্ৰতিবাদ কৰিব নালাগে এতিয়া এটা আপেগ আহে এনেকুৱা প্ৰতিবাদ আহে এতিয়া কথা ক'ব পৰা হাৱা খুব কম মানুহৰ আছে আমি তো ৰাজনীতি কৰা জুবিনৰ গান কাৰণ তেওঁ ষ্টেজত অশ্লীল মন্তব্য আগবঢ়ায় আৰু বহুতে আপত্তি কৰিব ভয় কৰে সো মই আজি আপোনাক কবলৈ বিচাৰিছো জয়ন্ত মল্লই যিখিনি কথা কৈছে যে জ্যেষ্ঠ নাগৰিকে জুবিনৰ প্ৰগ্ৰাম চাই বেয়া পায় জ্যেষ্ঠ নাগৰিকে বা সিনিয়ৰ আৰ্টিষ্টবোৰে জুবিনৰ অশ্লীল ভাষা কোৱাৰ কাৰণে বেয়া পায় সো জয়ন্ত মল্লক মই এটা কুৱেশ্যন কৰিব বিচাৰিছো যে মিষ্টাৰ জয়ন্ত মল্ল যোনে জুবিনৰ অশ্লীল ভাষা বেয়া পায় ষ্টেজৰ ওপৰত সেইবোৰ মানুহ হৈছে আপোনাৰ আউটডেটেড কি হয় আউটডেটেড কাৰণ তেওঁলোকে আজি যুগৰ লগত নিজকে খাপ খুৱাই ল'ব পৰা নাই সেইকাৰণেহে তেওঁলোকে ষ্টেজৰ পাৰফৰ্মেঞ্চ কেনেকৈ কৰে ইণ্টাৰনেশ্যনেল লেভেলত ইন্টারন্যাশনাল সিঙ্গার বুড়ে লিম্বিস্কিট লিঙ্কিং পপ হেভি মেটাল এইবোৰ নাম তেওঁলোকে শুনাই নাই বা তেনেকুৱা ধৰণৰ লাইভ স্টেজ শ্ব তেওঁলোকে দেখাই নাই সেইকাৰণে আজি তেনেকুৱা ধৰণৰ মন্তব্য কৰিবৰ কাৰণে তেওঁলোকে কুণ্ঠাবোধ কৰা নাই আজি যদি আমাৰ ইয়ংষ্টাৰৰ মাজত কোনোবাই লিম্বিস্কিটৰ গান শুনিছে লিঙ্কিং পপৰ গান শুনিছে হেভি মেটেল শুনিছে তেওঁলোকে নিশ্চয় জানিব যে যিবোৰ ইণ্টাৰনেশ্যনেল সিংগাৰ আছে তেওঁলোকে ষ্টেজত কিমান অশ্লীল ভাষা মাতে ফাক অফ ইউ বিটচ ইবোৰ এটা সিম্পল কথা ফাক দা ওয়াল এবো মাঝে মাঝে কয় কিতাবা কাপোৰ খুলি ডান্স কৰে বাট দ্যাট ডাজ নট মিন দে আর নট এ গুড সিঙ্গার দে আর নট এ অনেস্ট সিঙ্গার এতিয়া হয়তো বহুতে কব যে আমেরিকার লগত অসমক কম্পেয়ার কইলে এতিয়া হয়তো বহুতে কব যে ওয়েস্টার্ন কালচারৰ লগত অসমক কম্পেয়ার কইলে নহব আরে ওয়েস্টার্ন কালচারৰ লগত যদি অসমক কম্পেয়ার নকৰা তেতিয়া হলে নিজৰ লৰা ছোৱালী কি কাৰণে ইংলিছ স্কুলত পঢ়াই আছে আরে আমেরিকার লগত যদি অসমক তুলনা নকৰা ভদ্র লোকসকল নিজৰ লৰা ছোৱালী কি কাৰণত বিদেশত পঢ়িবলৈ পঠিয়াব তাৰে কিবা এনসার আছে একো এনসার নাই তাৰ মানে আপোনালোক হৈছে ভদ্রলোকৰ মুখা পিন্ধা এটা অসমীয়া যি নেকি নতুন প্ৰজন্মক আকোৱালি ল'ব পাৰে নতুন যুগক আকোৱালি ল'ব পাৰে তেনেকুৱা ধৰণৰ মানুহে তেনেকুৱা মন্তব্য কৰিব পাৰে যে জুবিনে অশ্লীল ভাষা ব্যৱহাৰ কৰে ষ্টেজৰ ওপৰত সেইকাৰণে জুবিনক ভাল নাপাওঁ কিন্তু তেওঁলোকক মই এটা এডভাইচ দিব খুজিছো যদি জুবিনৰ গান ভাল নাপায় তেওঁলোকে যিবোৰ সামাজিক গান আছে পাৰিবাৰিক গান আছে
যেনেকে ভূপেন হাজৰিকাৰ গান, খগেন মহন্তৰ গান, সেইবিলাক শুনক। জুবিন হৈছে আমাৰ ইয়ং ষ্টাৰ্ছৰ আট্ৰ, ইয়ং জেনেৰেশ্যন লাইক হিম ভেৰি মাচ। ইয়ং ল'ৰা ছোৱালীবিলাকে জুবিনৰ গান শুনি ভাল পাওঁ, তেওঁৰ ষ্টেজ পাৰফৰ্মেঞ্চ ভাল পাওঁ। কাৰণ আমাৰ অসমত ৰক ষ্টাৰ বুলি ক'বলৈ গ'লে এজনকে বিচাৰি পাওঁ, আৰু সেইজন হৈছে মিষ্টাৰ জুবিন গাৰ্গ। সিঙ্গাৰটো বহুত আছে অসমত, পাপনো আছে আৰু বহুত সিঙ্গাৰ আছে, কিন্তু সকলোৰে গান বা সকলোৰে ষ্টেজ পাৰফৰ্মেঞ্চ কিয় ভাল? ষ্টুডিঅ'ত গান গোৱা প্লাছ ষ্টেজ পাৰফৰ্মেঞ্চ কৰা, তাৰ মাজত বহুত ডিফাৰেঞ্চ আছে, বহুত ডিফাৰেঞ্চ। জুবিনৰ ষ্টেজ পাৰফৰ্মেঞ্চত মানুহে কাপোৰ খুলি খুলি নাচে, মন উজৰাই নাচে। সেইকাৰণে আমি জুবিনক ভাল পাওঁ, আৰু তাৰ কাৰণে জুবিন দাই যদি মাজে মাজে কেলা বাল বুলিও কয়, আমি কোনো বেয়া নাপাওঁ, আমি সেইটো একচেপ্ট কৰি লওঁ। কাৰণ কেলা বাল পোৱা মানুহ আমাৰ সমাজত বহুত ভাল মানুহো আছে, আৰু কেলা বাল নকোৱা মানুহো বদমাছ আছে, অসমীয়াৰ মুখাবিন্দা মানুহ আছে। ঠিক আছে, সো রাইজ, এইটো এটা মনত ৰাখিব, যুগৰ লগত চলিবলৈ হ'লে সদায় নিজকে আপ টু ডেট কৰি ৰাখিব লাগিব। বাহিৰৰ ফাংচন, বাহিৰৰ মানুহবিলাক কেনেকৈ চলে, বাহিৰা দেশ কান্ট্ৰিবিলাক আপোনাৰ মানুহবিলাকে কেনেকৈ আচাৰ ব্যৱহাৰ কৰে, সেইবোৰ জানি ল'ব লাগিব। এনেই জাষ্ট কিবা এটা বেয়া দেখিলোঁ বুলি পটককৈ এইটো বেয়া বুলি আমি মানুহজনক জাজ কৰাটো বহুত ভুল ধাৰণা। ঠিক আছে, চ' আজিৰ পৰা যেন কোনেও জুবিন গাৰ্গক লৈ পিনে কোনো কণ্ট্ৰভাৰ্চি নকৰে, জুবিন গাৰ্গক লৈ পিনে কোনেও বেয়া মন্তব্য নকৰে। This is the song for a broken heart. It's my life. What the fuck, ay? What the fuck, ay? What the fuck, what the fuck, what the fuck, ay? What the fuck, ay?